আমি খুব ক্লোজ করে মনিটর করে আছো আর বর্তমান কোভিডর সংখ্যা 2000-র উচর চাপিছে। আমি 1000 সংখ্যাটলৈকে অপেক্ষা করছো আর 1000 হওয়ার লগে লগে আমি যে এক ঘন্টা কার্ফিউ 11টা জায়গা 10টা করেছিল তাক আমি 11লৈকে লৈ যাম, কিন্তু 2-3 দিন আরো হয়তো অপেক্ষা করব। বিদ্যালয় সমূহ মই ভাবো যে আমি 15 ফেব্রুয়ারির পৰা খুলি দিব পাৰিম। ছাত্র ছাত্রী সকলে ভ্যাকসিন প্রায় 9 লাখ ভ্যাকসিন আমি দিব পাৰিছো আৰু বিদ্যালয় খোলা থাকিলে ভ্যাকসিন দিব সুবিধা হয়। তথাপিতো আমাৰ যিটো গোটেই পৰিকল্পনা যে প্রথম আৰু দ্বিতীয় পালি ভ্যাকসিন আমি ফেব্রুয়ারি 28-ৰ আগত শেষ কৰিম, সেই বিষয়ে আমি গৈ আছো বৰ্তমান। আৰু বৰ্তমান কোভিডৰ সংখ্যা 2000-ৰ ওচৰ চাপিছে, আমি 1000 সংখ্যাটোলৈকে অপেক্ষা কৰিছোঁ আৰু 1000 হোৱাৰ লগে লগে আমি যিটো 1 ঘণ্টা কাৰ্ফিউ 11টাৰ জেগাত 10টা কৰিছিলোঁ তাক আমি 11লৈকে লৈ যাম, কিন্তু 2-3 দিন আৰু হয়তো অপেক্ষা কৰিব লাগিব। বিদ্যালয়সমূহ মই ভাবোঁ যে আমি 15 ফেব্ৰুৱাৰীৰ পৰা খুলি দিব পাৰিম আৰু বিদ্যালয় খোলা থাকিলে ভেকচিন দিব সুবিধা হয়। তথাপিতো আমাৰ যিটো গোটেই পৰিকল্পনা যে প্ৰথম আৰু দ্বিতীয় পালি ভেকচিন আমি 28 ফেব্ৰুৱাৰীৰ আগত শেষ কৰিম, সেই দিশতে আমি গৈ আছোঁ বৰ্তমান।